নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো অৰুণোদয় আঁচনি সম্পৰ্কত এক নতুন তথ্য। যেহেতু মুখ্যমন্ত্ৰী মহোদয়ে তেওঁৰ ভাষণত আজি অৰুণোদয় আঁচনি সম্পৰ্কত কেইটামান নতুন তথ্য ঘোষণা কৰিছে, যি সম্পৰ্কে জানি নিশ্চয় আপোনালোক সুখী হ'ব। প্ৰথম কথা হ'ল যে ৩৫ লাখ মহিলাই অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব ভৱিষ্যতে। ৩৫ লাখ মহিলাই অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব বুলি মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে। লগতে অৰুণোদয় আঁচনিৰ ধন বৃদ্ধি হ'ব ভৱিষ্যতে। এতিয়া আপোনালোকে জানে যে প্ৰথম অৱস্থাত অৰুণোদয় আঁচনিৰ ধন আছিলে ৮৫০ টকা আৰু বৰ্তমান ১২৫০ টকালৈ বৃদ্ধি কৰা হৈছিলে। ভৱিষ্যতে অৰুণোদয় আঁচনিৰ ধন ১৪০০ টকালৈ বৃদ্ধি কৰা হ'ব বুলি আজি মুখ্যমন্ত্ৰী মহোদয়ে তেওঁ ভাষণত ঘোষণা কৰিছে। ইতিমধ্যে যিসকলে অৰুণোদয় আঁচনিৰ ধন লাভ কৰিছে তেখেতসকলৰ বাবে এইটো যথেষ্ট ভাল খবৰ যে ভৱিষ্যতে বছৰে বছৰে অৰুণোদয় আঁচনিৰ ধন বৃদ্ধি হৈ গৈ থাকিব। আৰু যিসকলে এতিয়ালৈকে অৰুণোদয় আঁচনিৰ ধন লাভ কৰা নাই তেখেতসকলেও অৰুণোদয় আঁচনিৰ ধন লাভ কৰিবলৈ সক্ষম হ'ব। যিহেতু অৰুণোদয় আঁচনিৰ অধীনলৈ আৰু বহুতো মহিলাক অনা হ'ব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে। ৩৫ লাখ মহিলাই যিহেতু অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব বুলি মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে। ২ অক্টোবৰত আৰু ৭ লাখ মহিলাই অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব। যিসকল মহিলাই এতিয়াও অৰুণোদয় আঁচনিৰ ধন লাভ কৰা নাই বা অৰুণোদয় আঁচনিৰ বাবে এপ্লাই কৰা নাই তেখেতসকলে অতি সোনকালে অৰুণোদয় আঁচনিৰ বাবে এপ্লাই কৰিব লাগে আৰু ভৱিষ্যতে এই চৰকাৰে দিয়া এই সুবিধা গ্ৰহণ কৰিবৰ বাবে সাজু হ'ব লাগে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।